নমস্কার, টাইমেটলৈ স্বাগতম জানাইছো। মই হিমাক্ষী। কদম আলীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। চৰকাৰে ছাত্ৰীক যি বিনামূলীয়া চাইকেল যোগান ধৰিছিল, সেই চাইকেলক লৈ এতিয়া কদম আলীয়ে কৰিছে কলা বজাৰ। কলা বজাৰত বিক্ৰী কৰিছে সেই বিনামূলীয়া চাইকেলসমূহ। এই মুহূৰ্তত লৈ আহিছো সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিছো। চৰকাৰে ছাত্ৰীক যোগান ধৰা চাইকেলৰ কলা বজাৰ। চৰকাৰে যি ছাত্ৰীক বিনামূলীয়া চাইকেল যোগান ধৰিছিল, সেই চাইকেলক লৈ এতিয়া কলা বজাৰ। প্ৰধান শিক্ষকে কলা বজাৰত বিক্ৰী কৰিলে ছাত্ৰীলৈ অহা চাইকেল বিক্ৰী কৰিছে প্ৰধান শিক্ষকে। আৰু বিনামূলীয়া চাইকেল বিক্ৰীৰ ব্যৱসায়ত নামিল কদম আলী। কদম আলী নামিছে বিনামূলীয়া চাইকেল ব্যৱসায়ত। আৰু কদম আলীৰ বিৰুদ্ধে ওলাই আহিল এতিয়া স্থানীয় ৰাইজ। শ লোক ওলাইছে কদম আলীৰ বিৰুদ্ধে, সাব্যস্ত কৰিছে, তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে, যিহেতু চৰকাৰে ছাত্ৰীক যোগান ধৰা চাইকেল আছিল আৰু সেই চাইকেল বিক্ৰী কৰিছে কলা বজাৰত শিক্ষকজনে। পূৰ্বেও বহু গুৰুতৰ অভিযোগ আছে কদম আলীৰ বিৰুদ্ধে। আৰু ইউনিফৰ্ম আন্তঃগাঁথনিৰ ধন হৰলুকিৰ অভিযোগ উত্থাপন কৰিছে এতিয়া কদম আলীৰ বিৰুদ্ধে। আৰু ওলাই আহিছে এতিয়া স্থানীয় ৰাইজ, ওলাই আহিছে প্ৰধান শিক্ষক কদম আলীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। এতিয়া ৰাইজে দাবী জনাইছে প্ৰধান শিক্ষকজনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি দাবী জনাইছে। প্ৰধান শিক্ষকে এতিয়া কলা বজাৰত বিক্ৰী কৰিছে ছাত্ৰীলৈ অহা চাইকেল। ছাত্ৰীলৈ যি বিনামূলীয়া চাইকেল যোগান ধৰিছিল চৰকাৰে, সেই ছাত্ৰীলৈ অহা চাইকেলক লৈ কলা বজাৰ কদম আলী। প্ৰধান শিক্ষক কদম আলীৰ বিৰুদ্ধে এতিয়া স্থানীয় লোক ওলাইছে, শ লোক ওলাইছে, যিহেতু ছাত্ৰীক যোগান ধৰিছিল বিনামূলীয়া চাইকেল চৰকাৰে। আৰু সেই চাইকেলসমূহ কদম আলীয়ে বিক্ৰী কৰিছে কলা বজাৰত বিক্ৰী কৰা অভিযোগ উত্থাপন কৰা হৈছে। আৰু পূৰ্বতেও এই শিক্ষকজনৰ বিৰুদ্ধে অভিযোগ আছে। আমাৰ এইটো স্কুলৰ অভিযোগ হ'ল অহা 16 ফেব্ৰুৱাৰীৰ পৰা আমাৰ এইখন 22 চালমৰা জনতা হাই স্কুল এমই স্কুলত এমই এলপি হাই মানে একলগেই আছে হা, 16 ফেব্ৰুৱাৰীৰ পৰা একদম মানে মিড ডে মিল একদিনো মানে চলা নাই, চুলাত আগুনেই লগা নাই। তাৰপিছত এইটো স্কুলত মানে চাইকেল আহিছিল, ক্লাছ 9-10 মানে ল'ৰা ছোৱালী চাইকেল আহিছিল, চাইকেল বিতৰণ কৰি কিনে মানে 5টামান চাইকেল মানে বাচি গৈছিল। তাৰপিছত এইটো চাইকেল মানে আমাৰ এইটো স্কুলৰ হেডমাষ্টাৰ কদম আলী ছাৰে মানে বিক্ৰী কৰিছিল। বিক্ৰী কৰাৰ পিছত মানে ৰাইজৰ তাত ধৰা পৰিল, ধৰা পৰাৰ পিছত মানে আকৌ ঘূৰাই লৈ আহিছে। এইটো এটা অভিযোগ। আৰু মানে এইটো ছাৰ অহাৰ পিছতেই মানে অহাৰ পিছত যি মানে যিদিনাৰ পৰা এইটো স্কুলত মানে হেডমাষ্টাৰ হৈছে সেইদিনাৰ পৰাই মানে এটা এটা দুৰ্নীতি আহিয়ে আছে। লোহাৰ তাঁৰৰ বেৰা আছিল, এইখনো বিক্ৰী কৰিছে আমি দেখা পাইছো। এইফালে মানে প্ৰধান শিক্ষকজন অহাৰ পিছত কোনো ধৰণৰ উন্নতি হোৱা নাই, উন্নতিটো হোৱাই নাই, খালি মানে দুৰ্নীতিয়ে হৈ আছে। তাৰপিছত 2023ত মানে এটা ছোৱালীৰ পৰা 10,000 পইচা লৈছিল মেট্ৰিক পাছ কৰাই দিয়াৰ কাৰণে। এইটো কদম আলী ছাৰে লৈছিল, সেইটো হোৱা নাই, দিয়া নাই, পাছ কৰিব দিব পৰা নাই। তাৰপিছত মানে এই 3 মাহ পিছত যিটো মানে টেষ্ট পৰীক্ষা হৈ থাকে, ক্লাছ একদম 3ৰ পৰা যিখিনি মানে ষ্টুডেণ্ট আছে ওপৰত 3, 4, 5, 6, 7, 8, 9 চবৰ পৰাই মানে পৰীক্ষা ফিজ লৈ থাকে 40-50 টকা। একদম সঁচাকৈ লয় আৰু চবেই জানে। এইটো লৈ আমি মানে একবাৰ সোমাইছিলো স্কুলত, তাৰপিছতো মানে একো কোৱা নাই, ভুল চুল কোৱা, এনে মানে ভুল হৈছে, এইটো হৈছে, আৰু এনেকৈয়ে মানে খেদাই দিয়ে। তাৰপিছত মানে ক্লাছ 10 মানে যিটো মানে মেট্ৰিক হৈ গ'ল, যিবিলাক ষ্টুডেণ্ট এইবিলাক ষ্টুডেণ্টৰ পৰা মানে 1,000 পইচা লৈছিল মানে ফৰ্ম ফিল আপ কৰাৰ কাৰণে। ফৰ্ম ফিল আপত 1,000 পইচা এইবিলাক 1,000 টকা এইবিলাক লাগে। তাৰপিছত আমি মানে সোমাওঁ, আমি সোমাই কওঁ যে ছাৰ এনেকুৱা এনেকুৱা কথা আপুনি এনেকুৱা কৰে, তাই আৰু আমাক হুমকি দি দিয়ে যে মানে তহঁতক মানে
ব্ল্যাকমেইল করি, মানে আমি বলে তাক ব্ল্যাকমেইল করো এটা কথা যদি তাক কবা যাও, তাই কই দেয় যে মানে হিতে মই মোক ব্ল্যাকমেইল করার চেষ্টা করে, এইটু মানে তাই ধমকি দেয় যে কেস করি কিনে আমাক বলে তুলি মানে জেলত দিব বলি, ব্ল্যাকমেইল কেস করি বলে দিব, এনেকুয়া হুমকিও দিয়ে থাকে। তো এইটু মানে এইটু টিচার এইটু স্কুলত আহার পিছতে যেটু দুর্নীতি হয়ে আছে মানে এইটু আর ভাষাত প্রকাশ করা না যায়। এই বিষয়ে অসমের মুখ্যমন্ত্রী কি কব আর শিক্ষামন্ত্রী? এইটু আমার মানে অসমের মুখ্যমন্ত্রী স্যারক এইটুই আবদার আমার, মানে এইখন স্যারক মানে অতি সোনকালে আমার এইখন স্কুলের পরা মানে দূরত দিব লাগে।